বতৰা পাতো তেতিয়া দুটা দিশৰ প্ৰতি মই দৃষ্টি আকৰ্ষণ কৰো অসমত এটা যুগ আছিল যিটো যুগ নেপটিজিম আৰু কৰাপশনেৰে সমৃদ্ধ আছিল দুই হাজাৰ এক চনত অসমত মই প্ৰথমবাৰৰ বাবে মন্ত্ৰী হিচাপে দায়িত্ব লৈছিলো আৰু ছাত্ৰ আন্দোলনৰ পৰা ওলাই অহাৰ বাবে এক প্ৰকাৰ ঊনৈছশ একানব্বৈ চনৰ পৰাই অসমৰ বৰ'ক্ৰেছিক মই অতি ওচৰৰ পৰা দেখা পাইছিলোঁ এই দিশটো মই এইকাৰণেই উল্লেখ কৰিছোঁ যে একানব্বৈ বিৰান্নব্বৈ চনত বা তিৰান্নব্বৈ চনত যেতিয়া লোকসেৱা আয়োগৰ নিযুক্তিৰ ৰিজাল্ট ঘোষণা কৰে তাৰ পিছৰ সাতদিনলৈ বাতৰি কাকতসমূহত এটাই নিউজ ওলাই আহিছিলে যে কোন মন্ত্ৰীৰ কোন খোলশালী কোন ভাগিনীয়েক কোন ভতিজাক কোন ল'ৰা ছোৱালী কোন বিষয়াৰ কোন ল'ৰা ছোৱালীয়ে নিযুক্তি পাইছে যি তেওঁৰ ঘনিষ্ঠ সম্পৰ্ক আৰু ৰাজ্যৰ ৰাজনীতিৰ ভোটাতৰা ব্যৱসায়ী জগতৰ ভোটাতৰা আদিৰ কন্যা সন্তানেও কিমান চাকৰি পাইছে এই দিশবিলাকৰ ওপৰত ধাৰাবাহিকভাৱে চৰ্চা হৈছিল লাহে লাহে তাক আমি নেপটিজিম বুলি কওঁ আমাৰ সাধাৰণতে মধ্যবিত্ত আৰু ইলাইট ছেকশ্যন অব দ্য চচাইটিৰ এটা দুৰ্বলতা থাকে হু ইজ হুৰ প্ৰতি সেইকাৰণে পষ্ট বিয়া নকৰাই ভাল মানুহ এজনক বিয়া কৰাটো বেছি ইম্পৰ্টেণ্ট হ'ব ভুল কৈছে নেকি মই কিছুমানে পষ্ট বিয়া কৰাই দিয়ে গতিকে পষ্ট বিয়া কৰাব নালাগে মানুহজনক বিয়া কৰাব লাগে যিজন মানুহ মোৰ জীৱনৰ ভাল সংগী হব পাৰে আজি বিয়া কৰালে কৰালে আৰু বোলে ছাৰে কৈছে কাৰণে নতুনকৈ ভাবো বুলি ভাবিব নাই আজি আমি ইয়াত যত বহিছো তাৰ ক্ৰেডিট কাৰ আমাৰ দেউতা মাৰ দেউতা মাসকলৰ কাৰণে আজি আমি এইখিনি আহি পাইছো বিয়া হ'ব লৰা ছোৱালীও হ'ব কিন্তু দেউতা মাৰ প্ৰতি আমাৰ দায়িত্ব কোনেও পাহৰিব নালাগে দে ডুনট এক্সপেক্ট এনিথিং তেওঁলোকক একো নালাগেও বাট তেওঁলোকে যাতে কেতিয়াও ফিল নকৰে যে মোৰ ল'ৰাজনে বা মোৰ ছোৱালীজনীয়ে মই যি আশা কৰিছিলো সেই আশাখিনি নিৰাশাত পৰিণত কৰিলে বিয়া কৰাম শহুৰ শাহু হব চব হ'ব কিন্তু দেউতা মা দেউতা মাই থাকিব দেউতা মাক আৰু পৰিৱৰ্তন নহয় দেউতা মাৰ প্ৰতি কৃতজ্ঞতা গোটেই জীৱন আমি যাতে মনত ৰাখো তেওঁলোকক যাতে কোনো কাৰণতে কষ্ট পাব নিদিওঁ তাৰ কাৰণে আমি সদায় মনত ৰাখিব লাগিব বহুকেইজন ইয়াত এছ চি এছ অফিচাৰ আছে এ পি এছ আছে ভাল কৰি চেষ্টা কৰিলে অহা এবাৰ দুবাৰ আই এছ আই পি এছো হ'ব পাৰি যাৰ যাৰ এতিয়াও কম্পিটেটিভ চাৰ্ভিছ কৰাৰ ইচ্ছা আছে আমি একদম বেয়া নাপাওঁ তাৰ কাৰণে যদি এঘণ্টা ছুটিও লাগে কোনো অসুবিধা নাই যিকে কাৰণ এতিয়া আমাৰ যিটো বেটছ আপোনালোক এ চি এছ হৈছে এ পি এছ হৈছে বাট আই এম চিয়'ৰ ডেট ইউ হেভ অলছ দ্য পটেঞ্চিয়েল অফ বিকামিং আই এছ এণ্ড আই পি এছ বহুতৰে আছে জ্ঞানৰ অনুসন্ধিশ্ৰোতা আৰু নিজক কেৰিয়াৰত আগুৱাই লৈ যোৱা চব ভাল কেৰিয়াৰ পালে তাক খবৰ ৰখা আমাৰ অসমীয়া ল'ৰা ছোৱালী কেতিয়াবা আমি এ চি এছ পাই গলো দেউতা মায়ো ক'ব হ'ব দে আৰু এ চি এছ পালি কিমান পঢ়িব লাগে আৰু কিমান ৰাতি পঢ়ি থাকিব গতিকে হ'ব দে আৰু বহুত পঢ়িলে বাদ দেচোন এ চি এছ পালি এ পি এছ পালি আৰু কিয় কৰিব লাগে কিন্তু আমাৰ মন হ'ব লাগে আকাশ চোৱাৰ মন যিসকলে এতিয়াও মনত ভাবে যে মই আৰু এবছৰ চেষ্টা কৰিলে মই ইউ পি এছ চি ক্ৰেক কৰিব পাৰিম দেশ শ্বুড কণ্টিনিউ টু ট্ৰাই আৰু যিসকলে ভাবে যে নহয় এনাফ ইজ এনাফ তেওঁলোকে ভাল কৰি গৈ চাকৰি কৰক উইডাউট বিং ইনফ্লুৱেঞ্চ বাই এনিবডি অসমখনৰ কাৰণে আমাৰ জাতিটোৰ কাৰণে আমাৰ ৰাজ্যখনৰ কাৰণে আপোনালোকে কাম কৰক বহু বহুত দিন চাকৰি থাকিব অসমখন বহুত পৰিৱৰ্তন হ'ব আৰু আপোনালোকৰ হাতেদিয়েই পৰিৱৰ্তন হ'ব মই তাক বিশ্বাস কৰোঁ